নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে যদি মোৰ ইউটিউব চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব মই দিয়া ভিডিঅ'বোৰ পাই থাকিবলৈ। আজি মই বনাবলৈ লৈছোঁ ব্ৰইলাৰ মাংসৰ তৰকাৰী। ইয়াৰ কাৰণে লৈছোঁ মই 400 গ্ৰাম ব্ৰইলাৰ মাংস দেখিছে আপোনালোকে, আৰু মই লৈছোঁ বিলাহী 3টা, পিঁয়াজ 2টা, কেইফুটামান ৰচুন, আদা আৰু 4টা কেঁচা জলকীয়া। এইখিনি মই এতিয়া সৰু সৰুকৈ কাটি ল'ম। এতিয়া মোৰ এইখিনি সৰু সৰুকৈ কটা হৈ গৈছে আৰু মই আলু দুটাও কাটি ল'লোঁ। এতিয়া মই কেৰাহীটো গেছত বহাই দিম। এতিয়া দেখিছে আপোনালোকে কেৰাহীটো মই বহাই দিছোঁ, গৰম হ'বলৈ দিছোঁ। প্ৰায় কেৰাহীটো গৰম হৈছে। এতিয়া মই ইয়াত তেল দি দিম। দেখিছে আপোনালোকে মই তেল দি দিছোঁ। এতিয়া তেলখিনি গৰম হ'বলৈ গেছটো অলপ হাই ফ্লেম কৰি দিম। দেখিছে আপোনালোকে তেলখিনি গৰম হৈ গৈছে। এতিয়া মই কাটি থোৱা পিঁয়াজ 2টা গৰম তেলত দি দিম। দেখিছে আপোনালোকে মই পিঁয়াজ দি দিছোঁ গৰম তেলত। দেখিছে আপোনালোকে এতিয়া মই হেতাখনে পিঁয়াজখিনি অলপ ভাঙি ভাঙি দিম, মানে কাটোতে অলপ ডাঙৰ ডাঙৰ হ'ল। এতিয়া অলপ লৰাই ইয়াত মই কাটি থোৱা আদা ৰচুনখিনি দি দিম। এতিয়া সৰু সৰুকৈ কাটি থোৱা আদাখিনি দি দিছোঁ মই, আপোনালোকে দেখিছে, আৰু লগতে মই সৰুকৈ কাটি থোৱা ৰচুনখিনিও দি দিম। আৰু তেজপাতখিলা দি অলপ লৰাই দিম। অলপ লৰাই দিছোঁ। এতিয়া অলপ সময় লৰাই দিছোঁ, দেখিছে। এতিয়া মই ইয়াত ইলাচি 3টামান লৈ থৈছিলোঁ, ইলাচি 3টা দি দিছোঁ আৰু কাটি থোৱা কেঁচা জলকীয়া কেইডোখৰো দি দিম। দেখিছে আপোনালোকে কাটি থোৱা কেঁচা জলকীয়া কেইডোখৰ দি দিছোঁ। এতিয়া অলপ লৰাই পিঁয়াজখিনি ৰঙচুৱা পৰালৈ, এয়া দেখিছে আপোনালোকে ৰঙচুৱা পৰিছে। এতিয়া মই ইয়াত কাটি লোৱা বিলাহী 3টা ইয়াত দি দিম তেলত। দেখিছে অলপ লৰাই এতিয়া মই ইয়াত হালধি দি দিম। দি অলপ হালধিখিনি মিক্স কৰি দিম। মিক্স কৰি দেখিছে আপুনি হালধিখিনি লাহেকৈ গলিছেগৈ। আৰু এতিয়া মই হালধিখিনিতে লাহেকৈ মই ব্ৰইলাৰ মাংসকেইডোখৰ দি দিম। ব্ৰইলাৰ মাংসকেইডোখৰ দি দিছোঁ, দেখিছে। এয়া ব্ৰইলাৰ মাংসকেইডোখৰ দি দিছোঁ। এতিয়া মই হেতাখনে অলপ লৰাই লৰাই 2 মিনিটৰ কাৰণে ঢাকনাখন বন্ধ কৰি দিম। 2 মিনিট হৈ গৈছে। এতিয়া মই ঢাকনাখন এৰাই মাংসখিনি অলপ লৰাই ইয়াত মই আন্দাজমতে নিমখ দি দিছোঁ, আৰু মই জলকীয়া গুড়া আৰু মাংসত দিয়া মছলা লগতে দি দিছোঁ। এতিয়া এইখিনি মই মিক্স কৰি দিম। লৰাই মিক্স কৰি
আকৌ 2 মিনিটৰ কাৰণে মই ঢাকনাখন বন্ধ কৰি দিম। ইয়াত 2 মিনিট হৈ গৈছে। এয়া দেখিছে আপোনালোকে কিমান ধুনীয়াকৈ উতল আহিছে। এতিয়া মই কাটি থোৱা আলু দুটা ইয়াৰ লগতে এড কৰি দিম। আলুকেইটা এড কৰি ধুনীয়াকৈ লৰাই মই 5 মিনিটৰ কাৰণে ঢাকনাখন আকৌ বন্ধ কৰি দিম। 5 মিনিট হৈ গৈছে। আপোনালোকে দেখিছে কিমান ধুনীয়াকৈ উতল আহি আছে, কালাৰো আহিছে। এতিয়া মই এইখিনি অলপ লৰাই এবাটিমান গৰম পানী দি দিছোঁ। দেখিছে গৰম পানী দি দিছোঁ। এতিয়া মই 20 মিনিটৰ কাৰণে ঢাকনিখন মাৰি দিম। এয়া দেখিছে আপোনালোকে 20 মিনিট হৈ গ'ল। এয়া আমাৰ মাংস তৰকাৰী ৰেডি হৈ গৈছে। এতিয়া আমি বাতি এটাত কাঢ়ি ল'ম। দেখিছে কিমান ধুনীয়াকৈ আলু সিজি গ'ল, ধুনীয়া কালাৰো আহিছে। দেখিছে হৈ গ'ল। এনেকৈ আপোনালোকেও বনাই চাব পাৰে। ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাব। আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।